কন বনেগা কৰোৰপতি নামত প্ৰবঞ্চকৰ জালত পৰি সৰ্বশ্ৰান্ত হল ঢিঙৰ এটা পৰিয়াল টকা ধাৰলৈ আনি এতিয়া চকুৰ পানীৰে বাট নেদেখা অৱস্থা এই পৰিয়ালটো আগ নুশুনি গুণে পাঁচ লোভত মৰে বৰশীৰ মাছ তেনে এক ঘটনাই সংঘটিত হৈছে ঢিঙত একেদিনাই লাখপতি হবলৈ গৈ এতিয়া চকুৰ পানীৰে বাট নেদেখা হৈছে ঢিঙৰ এটি দৰিদ্ৰ পৰিয়ালৰ কন বনেগা কৰোৰপতিৰ নামত প্ৰবঞ্চকৰ জাল প্ৰবঞ্চকৰ জালত পৰি এতিয়া দিক বিদিক হেৰুৱাইছে এই দৰিদ্ৰ পৰিয়ালটোৱে প্ৰথমে প্ৰবঞ্চকৰ প্ৰশ্নোত্তৰ তাৰ পাছত লটাৰীৰ জৰিয়তে 25 লাখ টকাৰ টোপ আৰু তাৰ পাছৰ পৰাই টকা বাৰম্বাৰ বিচাৰি ফোন কল টকা ধাৰলৈ আনি পৰ্যায়ক্ৰমে টকা দি দি এতিয়া নাজল নাথল অৱস্থা ঢিঙৰ এটি পৰিয়ালৰ ইমানখিনি ইমান লটাৰী লাগিছে মোৰ 25 লাখ টকাৰ লটাৰী লাগিছে সিহঁতৰ ষ্টাফে বোলে মোৰ পৰা মিঠাই খুজিছে মিঠাই খুৱাইহে এই পইচাখিনি উঠাব লাগে প্ৰথমতে মোক কৈছে 80,000 টকা লাগে পাছত সি মানে মোৰ ছোৱালীৰ নিচিনা যদি তুমি ইমান মই কষ্ট কৰিছোঁ যোৱা মই তোমাক 50,000 টকা দিম তুমি 30,000 টকা মোক দিবা গোটেইখিনি ৰেণী মোৰ মোৰ হাতত মাত্ৰ 11,000 টকা আছিল ঘটনাটো সংঘটিত হৈছে ঢিঙৰ বেচামাৰীত বেচামাৰীৰ শফিকুল ইছলামৰ পত্নী ছেমিনাজ পাৰভিনে প্ৰথমে KBC-ত আৰম্ভ কৰিছিল প্ৰশ্ন উত্তৰ আৰু তাৰ কেইদিনমানৰ পাছতে মহিলাগৰাকীলৈ KBC-ৰ পৰা আহিল ফোন ছেমিনাজে লটাৰীৰ জৰিয়তে 25 লাখ টকা লাভ কৰা বুলি আহিল ফোন টকা পোৱাৰ আনন্দত আত্মহাৰা ছেমিনাজৰ দৰিদ্ৰ পৰিয়ালটো কিন্তু তাৰ পাছৰ পৰাই প্ৰয়োজনীয় নথি পত্ৰ বনোৱাৰ বাবে KBC-ৰ পৰা বাৰম্বাৰ আহিবলৈ ধৰে ফোন কল প্ৰতিবাৰেই নথি পত্ৰ বনোৱাৰ নামত দাবী কৰা টকা টকাৰ লোভত ধাৰ ঋণ কৰি হ'লেও জমা দিছিল বিচৰা ধন কিন্তু 85,000 টকা জমা দিলে যদিও ছেমিনাজৰ দুখীয়া পৰিয়ালটোৱে আজিও লাভ নকৰিলে KBC-ৰ লটাৰীৰ 25 লাখ টকা বহুজনৰ পৰা টকা ধাৰলৈ আনি এতিয়া মূৰে কপালে হাত দিছে ছেমিনাজৰ দুখীয়া পৰিয়ালটোৱে কোনো উপাৰ্জনৰ বিকল্প নথকা পৰিয়ালটোৱে কেনেকৈ ঋণৰ ধন পৰিশোধ কৰিব সেই চিন্তাতে পাৰ নোপোৱা হৈছে ঢিঙৰ পৰা প্ৰফুল্ল বৰা ৰিপৰ্ট প্ৰাগ ডিজিটেল